নমস্কাৰ বন্ধুসকল, আপোনালোকক আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আহক শুনো বন্ধুত্ব এক সঁচা অনুভৱ। বন্ধুত্বৰ এক সঁচা অনুভৱ। বন্ধু, তোৰ হাত ধৰি পাৰ কৰি আহিলোঁ শৈশৱৰ সেন্দুৰীয়া বাটটো। নিৰ্ভেজাল মৰমবোৰ আচলত এৰি থৈ আহিলোঁ 21টাকৈ বসন্ত। কি কৰা নাই তই মোৰ বাবে? দুখত চাহ দিছ, সুখত লগ দিছ। মোৰ ডায়েৰীৰ পাতে পাতে যে তোৰ মৰমবোৰ বিয়পি আছে। আৰু কিনো লাগে মোক? মন গলেই গুচি যাওঁ তোৰ মৰমৰ মাজলৈ। তোৰ কান্ধত মূৰ থৈ কান্দো, তোৰ লগত কথা পাতি হাঁহো। বৰ্ষামুখৰ সন্ধিয়া এটাত তিতি বুঢ়ী আওৰাও হৃদয়ৰ কবিতা। শৈশৱত তোৰ আচলৰ খেলবোৰ যে এতিয়াও পাহৰিব পৰা নাই। তোৰ সৈতে গাইছিলোঁ, হে দোস্তি হম নেহি তোড়েংগে। অন্তাক্ষৰী খেলিছিলোঁ। সকলো সলনি হ'লেও তই কেতিয়াও সলনি নহবি দেই বন্ধু। কেতিয়াও সলনি নহবি। কেতিয়াও সলনি নকৰিবি তোৰ নিৰ্ভেজাল আন্তৰিকতা। তোক মই বৰ আলফুলে সামৰি ৰাখোঁ মোৰ হৃদয়ত। আকৌ কেতিয়াবা ভয় লাগে, কি জানিবা স্বাৰ্থপৰতাৰ আঁৰত তই হেৰাই যাওঁ। তেতিয়া মই কাৰ সতে আওৰাম শৈশৱৰ কবিতা? মোৰ চুলিত ৰূপালী ৰং লাগিলেও তই ভয় নাখাবি দেই বন্ধু। তেতিয়া যে তোক মোৰ বৰ বেছিকৈ দৰকাৰ হ'ব। কাৰণ তই আহিলে মোৰ বুকুত ভিৰ কৰিবহি সেউজীয়া উন্মাদনা। শৈশৱত তোৰ আচলত খেলা খেলবোৰ যে এতিয়াও পাহৰিব পৰা নাই জান। সেই যে তোৰ লগত খেলিছিলোঁ ধূলি বালিৰ খেল। নমতা নমতি হৈছিল আৰু উফন্দা পাতি এচুকত ৰৈ থকা মোক তই নিচুকাইছিল। যৌৱনত ভৰি দি তোকেইতো প্ৰথম কৈছিলোঁ মোৰ সপোনৰ কুঁৱৰীৰ কথা। কি এক আকুলতাৰে যে মই ৰৈ আছিলোঁ তোলৈ। বন্ধু, এয়াই মোৰ এক বন্ধুত্বৰ সঁচা অনুভৱ। ধন্যবাদ বন্ধুসকল। আপোনালোকে কেনে পালে জনাব। আমাৰ চেনেলটোলৈ যদি নতুনকৈ আহিছে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে এটি কমেণ্ট কৰিব। ধন্যবাদ।